APCC সভাপতি ভূপেন বৰাৰ লাভ জাহাত বিতৰ্কৰ যেনেদৰে প্ৰদেশ কংগ্ৰেছত অস্বস্তিৰ সৃষ্টি কৰিছে ঠিক তেনেদৰে ভবেশ কলিতাক লৈ অস্বস্তিত পৰিছে গেৰুৱা শিবিৰ নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো হয় ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা সিন্ডিকেট বিতৰ্কৰ এতিয়া অন্য এটা নামত পৰিণত হৈছে ভবেশ কলিতা এটাৰ পিছত আন্ত বিতৰ্কত হাঙৰ খাইছে ভবেশ কলিতাৰ নাম যি সময়ত মিলন বুঢ়াগোহাঁই আৰু লাচিত গগৈৰ ভাইৰেল অডিঅ'ক লৈ তোলপাৰ লাগি আছে বিজেপিৰ ভিতৰচৰা সেই সময়তে আকৌ এবাৰ বিতৰ্কলৈ আহিছে ভবেশ কলিতাৰ নাম সেই অডিঅ'ত যেনেদৰে ভবেশ কলিতাৰ ব্যক্তিগত সচিব জিতু দাসে বহু পৰিমাণৰ ধন লোৱাৰ বিস্ফোৰক অভিযোগ সন্মুখলৈ আহিছিল সেই সময়তে ওলোটা খৰ মাৰিছিল ভবেশ কলিতাই যে জিতু দাসৰ লগত ভবেশ কলিতাৰ কোনো ধৰণৰ সম্পৰ্ক নাই সমগ্ৰ বিষয়টোৰ পৰা গা এৰা দিয়া মনোভাৱ প্ৰকাশ কৰিছিল ভবেশ কলিতাই আৰু সেইগৰাকী সভাপতিয়ে এইবাৰ অন্য এক বিতৰ্কত সাঙুৰ খাইছে অন্য এক চিণ্ডিকেট বিতৰ্কত সাঙুৰ খাইছে ভবেশ কলিতা এইবাৰ বালিৰ চিণ্ডিকেট সুপাৰীৰ পৰা বালিলৈ এতিয়া অনেক চিণ্ডিকেটত নাম সাঙুৰ খাইছে ভবেশ কলিতাৰ ভবেশ কলিতাৰ বিৰুদ্ধে আছে কা চিণ্ডিকেটৰো ধন লোৱাৰ মুকলি অভিযোগ আৰু এইবাৰ এখন পত্ৰই ভবেশ কলিতাৰ এখন পত্ৰই এতিয়া তোলপাৰ লগাইছে খলকনি সৃষ্টি কৰিছে বিজেপিৰ ভিতৰচৰাত আৰু যি পত্ৰক লৈ এতিয়া পুনৰ অস্বস্তিত পৰিছে গেৰুৱা শিবিৰ গেৰুৱা দলটোৰ মুৰব্বী ভবেশ কলিতাৰ এই পত্ৰ 18 জুনত ভবেশ কলিতাই এখন পত্ৰ দিছিল বাক্সা জিলাৰ DFOলৈ আৰু য'ত বালিমহলৰ পৰা 5000 কিউবিক মিটাৰ বালি বিচাৰি এই পত্ৰ দিয়া হৈছিল আৰু সেই পত্ৰখনেই যোৱা 20 জুলাইত DFOগৰাকীয়ে বিট অফিচাৰলৈ প্ৰেৰণ কৰিছিল মুছলপুৰৰ বিট অফিচাৰলৈ প্ৰেৰণ কৰিছিল আৰু যিখন পত্ৰত ভবেশ কলিতাই 5000 কিউবিক মিটাৰ বালিমহল বিচৰাৰ কথা উল্লেখ কৰা হৈছিল য'ত ভবেশ কলিতাই ক্ষমতাৰ অপব্যৱহাৰ কৰি দলৰ চিল মোহৰ মাৰি সেই পত্ৰখন প্ৰেৰণ কৰিছিল যি পত্ৰ এই মুহূৰ্তত ভাইৰেল হৈ পৰিছে যি পত্ৰক লৈ এতিয়া অস্বস্তিত পৰিছে বিব্ৰত হ'বলগীয়া হৈছে খোদ সভাপতি ভবেশ কলিতা খোদ গেৰুৱা দল বিটিআৰত থকা বৰনদীৰ 4টাকৈ বালিমহলৰ 5000 কিউবিক মিটাৰ বালিমহল বিচাৰি 4টাকৈ বালিমহল বিচাৰি এই ধৰণৰ পত্ৰই এতিয়া কি সূচাইছে তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে কিহৰ ভিত্তিত ভবেশ কলিতাই ঠিকাদাৰৰ বালিশিলৰ অংকত জড়িত হ'বলগীয়া হৈছে পিছে কাৰ স্বাৰ্থত এই পত্ৰ দিছিল ভবেশ কলিতাই এজন বিতৰ্কিত ঠিকাদাৰ এজন বিতৰ্কিত ভূমাফিয়া কনক ডেকা কনক ডেকাৰ ৰং ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰতিষ্ঠানটোৱে ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে এটা পথ মেৰামতিৰ ঠিকা লাভ কৰিছিল বাইহাটাৰ পৰা গুৰেশ্বৰলৈ এই পথছোৱা মেৰামতিৰ ঠিকা লাভ কৰা এই কনক ডেকাৰ হৈ এই পত্ৰখন দিছিল ভবেশ কলিতাই DFOক এইজন বিতৰ্কিত ভূমাফিয়া এইজন বিতৰ্কিত ঠিকাদাৰৰ সৈতে কি স্বাৰ্থ ভবেশ কলিতাৰ ঠিকাদাৰৰ বালিশিলৰ অংকত কিয় জড়িত হৈ পৰিছে ভবেশ কলিতা আৰু এতিয়া বালিমহলতো যে এইগৰাকী ৰাজনৈতিক নেতাই দখল দিছে এই পত্ৰখনেই তাৰ এটা জ্বলন্ত প্ৰমাণ হিচাপে এই মুহূৰ্তত বিবেচিত হৈছে বা চৰ্চিত হৈছে যি সময়ত জিতু দাসক লৈ অস্বস্তিত পৰিছে ভবেশ কলিতা যি সময়ত ওলোটা খৰ মাৰি ভবেশ কলিতাই কৈছে যে জিতু দাসৰ সৈতে কোনো সম্পৰ্ক নাই এইটো এই পত্ৰই এতিয়া পুনৰ বিপদত পেলাইছে ভবেশ কলিতাক আৰু এই পত্ৰৰ বাবেই এতিয়া চকী হেৰাব নেকি ভবেশ কলিতাই ইয়াকে লৈ এই মুহূৰ্তত জল্পনা কল্পনা আৰম্ভ হৈছে আৰু এইগৰাকী ভবেশ কলিতাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শাসনকালত যেতিয়া মন্ত্ৰীৰ দায়িত্ব লাভ কৰিছিল সেই সময়ছোৱাত তেওঁ নিজৰে সমষ্টিৰ এগৰাকী যুৱতীক চাকৰি নামত ধন দাবী কৰাৰো বিতৰ্কৰ মাজত সোমাই পৰিছে আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত কাঠৰ চিণ্ডিকেটৰ পৰা ধন লোৱাৰ অভিযোগ আছে লগতে চুপাৰী চিণ্ডিকেটত যিহেতু পৰোক্ষভাৱে ভবেশ কলিতাৰ নাম সাঙুৰ খাইছে ভবেশ কলিতাৰ ব্যক্তিগত সচিব জড়িত থকাৰ কথোপকথন ভাইৰেল হৈ পৰিছে আৰু তাৰপিছত এয়া বালিৰ চিণ্ডিকেটত নাম সাঙুৰ খোৱাক কেন্দ্ৰ কৰি এতিয়া অস্বস্তিত পৰিছে বিজেপি হয় এফালে ভূপেন বৰাক লৈ অস্বস্তিত পৰিছে প্ৰদেশ কংগ্ৰেছ আৰু আনফালে একে সময়তে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাক লৈ এতিয়া বিব্ৰত হ'বলগীয়া হৈছে বিজেপি আৰু তাৰ মাজতে বিভিন্ন ধৰণৰ চৰ্চা আহিছে ক'ৰবাত দলীয় ষড়যন্ত্ৰৰ বলি হৈছে নেকি ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীক ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীক এই চকীৰ পৰা আঁতৰাবৰ বাবে কোনোবাই চক্ৰান্ত কৰিছে নেকি ইয়াকে লৈ চৰ্চা চলিছে তাৰ মাজতে দিলীপ শইকীয়া আৰু ভবেশ কলিতাৰ সম্পৰ্কক লৈ বহুখিনি প্ৰশ্ন আহিছে এই মুহূৰ্তত ঠিক তেনেদৰে লাচিত গগৈ যোৰহাটৰ সম্ভাৱ্য প্ৰাৰ্থী আছিল 2024 চনৰ লোকসভা নিৰ্বাচনৰ সম্ভাৱ্য প্ৰাৰ্থী হিচাপে উচ্চাৰিত হৈ আছিল লাচিত গগৈৰ নাম
আৰু লাচিত গগৈক ইতিমধ্যে অপসারণ কৰা হৈছে ওবিসি মৰচাৰ দায়িত্বৰ পৰা কাৰণ সুপাৰি সিন্ডিকেটত নাম হাঙৰ খাই পৰিছে মিলন গুহাগোহাঁইৰ সৈতে আটাচু নেতা মিলন গুহাগোহাঁইৰ সৈতে হোৱা সেই কথোপকথন য'ত বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ কথা ভাইৰেল হৈ পৰিছিল আৰু তাৰ পিছতে লাচিত গগৈ গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হ'ল লাচিত গগৈ আৰু তপন গগৈৰ মাজত সম্পৰ্ক কেনেকুৱা সাংসদ তপন গগৈ শেহতীয়াকৈ কিছু পৰিমাণে তেওঁৰ ভাৱমতী ম্লান হোৱা পৰিলক্ষিত হৈছিল বিশেষকৈ যোৰহাটত জে পি নাড্ডাৰ সভা আৰু প্ৰধানমন্ত্ৰীৰ সভাৰ সময়ত মানুহ গোটাব পৰা নাছিল এই অভিযোগ আছিল তপন গগৈৰ বিৰুদ্ধে গতিকে 24 চনত টিকট পাবনে নাই তাকে লৈ চৰ্চা চলি আছিল আৰু সেই সুযোগ ল'বলৈ চেষ্টা চলাই আছিল লাচিত গগৈ ইতিমধ্যে লাচিত গগৈক জেললৈ প্ৰেৰণ কৰা হ'ল গতিকে এনেকুৱা ধৰণৰ হিচাপ নিকাচ আৰু সমীকৰণ অব্যাহত আছে লক্ষণীয় হ'ব এই চিণ্ডিকেটৰ অভিযোগে কি মূৰ লাভ কৰে এই চিণ্ডিকেটৰ বাবে ভৱেশ কলিতাই এতিয়া চকী হেৰুৱাব লাগিব নেকি এনেকুৱা ধৰণৰ জল্পনা কল্পনা এই মুহূৰ্তত তীব্ৰ হোৱা পৰিলক্ষিত হৈছে যি নহওক এটাৰ পিছত আনটো বিপদে কিন্তু এতিয়া লগ এৰা নাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাক শেহতীয়াকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে দিল্লী ভ্ৰমণলৈ যোৱাৰ সময়তো এই বিষয়টোৱে চৰ্চিত হৈছিল যে সভাপতি সলনি হ'ব নেকি ৰাজ্যিক বিজেপিৰ মুখ্যমন্ত্ৰীয়ে স্থিতি স্পষ্ট কৰিছিল যে এতিয়াই সভাপতি সলনি হোৱাৰ কোনো ধৰণৰ পৰিকল্পনা নাই কিন্তু তাৰ মাজতে ভৱেশ কলিতাৰ বিৰুদ্ধে উত্থাপন হোৱা এইসমূহ চিণ্ডিকেটৰ অভিযোগে এতিয়া দলটোৰ ভাৱমূৰ্তিত কিবা প্ৰভাৱ পেলাব নেকি তাকে লৈ এই মুহূৰ্তত চৰ্চা